বয়কম জয় জয়তে আহোম জাতীয় মহাসভাৰ তৰফৰ পৰা সমূহ অসমবাসী ৰাইজলৈ অভিনন্দন জনাইছোঁ। আজি এটা মই বিশেষ স্থানত উপস্থিত হৈছোঁহি। আমাৰ ঘৰৰ ওচৰতে এটা মানে উদ্যোগ স্থাপন কৰা হৈছিলে। আজি এই উদ্যোগটো মই আজি চাবলৈ আহিলোঁ। আৰু আমি যি স্বাধীন ৰাষ্ট্ৰত বসবাস কৰি আছোঁ, আজি প্ৰতিজন মানুহে যদি মানে নিজে আৰ্থিকভাৱে স্বাৱলম্বী হ'ব নোৱাৰে, তেতিয়াহ'লে সেই স্বাধীনতাৰ অৰ্থ নাই। নৱপ্ৰজন্মই যে এখন স্বাধীন দেশত বসবাস কৰিছোঁ, তেওঁলোকে যদি স্বনিৰ্ভৰশীল হ'ব নোৱাৰে, তেওঁলোকে যদি নিজেই কাম কৰিব পৰা যিটো তেওঁলোকৰ মানসিকতা সেইটো যদি ঘূৰাই আনিব নোৱাৰে, এই বহিৰাজ্যৰ পৰা অহা যিবিলাক নিচাজাতীয় দ্ৰব্য খাই যদি আমাৰ নৱপ্ৰজন্ম ধ্বংস হৈ যায়, তেতিয়াহ'লে আমি এই দেশখনৰ অৱস্থাটো কি হ'ব। গতিকে আমি আজি মই আজি এই মানে উদ্যোগটো আজি আচলতে চাবলৈ আহিলোঁ। মনত ভাবি আছিলোঁ আজি অলপ দিনৰ পৰা যে অনুষ্ঠানটো চাম, গতিকে ভাইটিয়ে ভাল কৰিছে, গতিকে সেই বস্তুটো চাবলৈ আহিলোঁ। আহি পেলাই দেখিলোঁ বহুত ভাল লাগিছে যে আমাৰ থলুৱা যুৱক যুৱতীসকল, নিবনুৱা যুৱক যুৱতীসকলে যদি তেনেধৰণৰ কামবিলাক আগবঢ়ায়, আমাৰ বহুতো ইয়াত সম্বল আছে, সেই কামখিনি যদি আগবঢ়ায় আমি আমাৰ নিবনুৱা সমস্যা সমাধান হ'ব। আৰু এইখিনি আমাৰ দূৰৰ পৰা অনাতকৈ আমি ওচৰতে উপলব্ধ হ'লে আমাৰ স্থানীয় ৰাইজে যদি কিনিবলৈ পায়, তেতিয়াহ'লে আমি লাভান্বিত হ'ম আৰু লগতে আমাৰ আৰ্থিকভাৱে আমাৰ নিবনুৱা যুৱক যুৱতীসকল উপকৃত হ'ব বুলি মই ভাবোঁ। গতিকে মই আমাৰ নৱপ্ৰজন্মৰ কাৰণে কিবা নৱপ্ৰজন্মৰ বাবে কিবা আমাৰ ভিগু বৰুৱাই ক'ব নেকি, দুআষাৰ কওক। নাই, এই উদ্যোগটো আচলতে খুব সুন্দৰ উদ্যোগ। আপোনাৰ ক্ষুদ্ৰ উদ্যোগৰ ক্ষেত্ৰত আচলতে যথেষ্টখিনি ইয়াত আত্মনিৰ্ভৰ হ'ব পৰা যায়। আৰু ইয়াৰ যিখিনি ৰ মেটেৰিয়েলছ হয় সেইটো আমি কলকাতা নহ'লে গুৱাহাটীৰ পৰা অনা হয় সময়ে সুবিধা চাই পেলাই। আৰু ইয়াৰ দ্বাৰা ধৰক আমাৰ যিসকল নিবনুৱা যুৱক যুৱতী, আজি আমাৰ ইয়াত দুটা মেচিন আৰু এটা আছে, তিনিটা, চ' তিনিজন যুৱক যুৱতী আত্মসংস্থাপন পাইছে। আজি বিশেষ কাৰণত এজন আছে বৰ্তমান। আৰু যিখিনি আমাৰ বজাৰ ব্যৱস্থাটো, আচলতে বজাৰ ব্যৱস্থাটো টনকিয়াল কৰাৰ ক্ষেত্ৰত যিখিনি আগবাঢ়িবলগীয়া হয়, চ' ইয়াতেই গোটেইখিনি প্ৰডাকশ্যন কৰি পেলাই ইয়াতেই আপোনাৰ বিতৰণৰ ব্যৱস্থা কৰাৰ পৰা মাৰ্কেটৰ পে'মেণ্ট কালেকশ্যনৰ পৰা আৰম্ভ কৰি গোটেইখিনি কৰি মেলি মুঠামুঠ এটা ভাল উপাৰ্জন কৰিব পৰা যায় আৰু বাকী দুজনকো সংস্থাপন দিব পৰা যায়। গতিকে আশা কৰোঁ যে ভৱিষ্যতৰ দিনতো এনেদৰে যুৱক যুৱতীসকল আগবাঢ়ি আহক, এনেকুৱা ধৰণৰ বজাৰ দখল কৰক অসমীয়া যুৱক যুৱতীসকলে, ত' তেতিয়া আমাৰ যথেষ্ট মানে নিবনুৱা সমস্যাটো কমি হ'ব আৰু চাকৰিমুখী নহৈ পেলাই আমি এনেকৈ উপাৰ্জনমুখী যদি হ'ব পৰা যাওঁ। ইয়াৰ বাহিৰেও যথেষ্ট ক্ষুদ্ৰ উদ্যোগ আছে যিখিনি আচলতে চৰকাৰেও যথেষ্ট সহায় কৰে বা আমিও সেইখিনি নিজে আগভাগ ধৰি ল'ব লাগিব। চৰকাৰৰ বিভিন্ন বিভাগ আছে, তেওঁলোকৰ বেংকৰ থ্ৰুৱেদিও লোনৰ ব্যৱস্থাও কৰে, সেইখিনি কৰি পেলাই যুৱকসকল আগবাঢ়ি আহক আৰু তেওঁলোকে আমাৰ অসমীয়া খিলঞ্জীয়া যিখিনি আমাৰ জাতিসত্তা সেইখিনি অৰ্থনৈতিকভাৱে শক্তিশালী কৰাৰ ক্ষেত্ৰত, ত' এনেকুৱা ধৰণৰ ক্ষুদ্ৰ উদ্যোগে মই ভাবোঁ এটা নিৰ্দিষ্ট পাঠ আমাক প্ৰদৰ্শন কৰিব। আৰু আমাৰ কৃষি ক্ষেত্ৰতো আমি ল'ৰা ছোৱালীখিনি আগবাঢ়ি আহিব লাগে, সেইখিনি কথা অকণমান কৃষি বাতিৰ ক্ষেত্ৰতো আমাৰ ল'ৰা ছোৱালীখিনি আগবাঢ়ি আহিলে আমাৰ কাৰণেও যথেষ্ট সুবিধা হ'ব আৰু চৰকাৰী ব্যৱস্থাপনাবিলাকৰ সুবিধাটো গ্ৰহণ কৰিব জানিব লাগিব। আৰু লগতে আমাৰ যিখিনি কৃষি অকল এডৰা মাটিতে বছৰেকত এটা খেতি কৰিলেও নহ'ব, গতিকে সেইটো কাৰণে কেনেকৈ আমি দুই তিনিটা খেতি একেলগে কৰিব পৰা যায় আৰু এনেকুৱা ধৰণৰ ক্ষুদ্ৰ উদ্যোগ লৈ পেলাই আমি এটা সমগ্ৰ অসমীয়া জাতিৰ অৰ্থনৈতিক ভিত্তিটো সবল কৰিব পৰা যায়, সেইটোৱে আমাৰ লক্ষ্যৰ উদ্দেশ্য হোৱা হৈছে। এই উদ্যোগটো আমাৰ জামুগুৰি একমাত্ৰ উদ্যোগ নে আৰু আছে? এতিয়া বৰ্তমান বহুতখিনি উদ্যোগ আহিছে, প্ৰথমতে আমি স্থাপন কৰিছিলোঁ, এতিয়া দুই এজন আগবাঢ়ি আহিছে। কাৰণ এটা কথাই ক'বলগীয়া হয় যে দেখাক দেখি যাতে সকলো এটা কাম কৰিবলৈ আগবাঢ়ি নাহে, ইয়াৰ আনুষংগিক যথেষ্ট উদ্যোগ আছে। এতিয়া আমি আমাৰ অসমীয়া মানুহৰ যিটো প্ৰৱণতা যে মই এটা কৰিলোঁ মোক দেখি বেলেগ এজনে কৰিলে, চ' মাৰ্কেট কম্পিটিশ্যনটো যদিও থাকে তেতিয়া মাৰ্জিনবিলাক তেতিয়া কমি যোৱাৰ সম্ভাৱনা থাকে, চ' মাৰ্জিন যেতিয়া কমি যায় তেতিয়া লাভজনক উদ্যোগটো তেতিয়া অলপ লোকচানলৈ গতি কৰে। গতিকে ইয়াৰ আনুষংগিক বহুত কিছুমান ক্ষুদ্ৰ উদ্যোগ আছে, সেই ক্ষুদ্ৰ উদ্যোগবিলাকৰ ক্ষেত্ৰত অকণমান ফুড প্ৰচেছিং ইউনিট কিছুমান আছে, যেতিয়া আমাৰ বহুতে ধৰক চাওমিন ফেক্টৰী বা তেনেকুৱা ধৰণৰ ভুজিয়া ফেক্টৰী, বাদাম পকৰী ফেক্টৰী, আমাৰ চিপছৰ ফেক্টৰী, পাপৰ ফেক্টৰী, এইখিনিসমূহ আমাৰ জামগুৰি অঞ্চলটো দেখা পোৱা নাযায়। গতিকে সেইখিনি অলপ তেওঁলোকে যদি সেই ক্ষেত্ৰত অকণমান কথা বতৰা পাতে বা তাৰ ক্ষেত্ৰত অকণমান বজাৰটো পৰ্যবেক্ষণ কৰে, আশা কৰোঁ সেই উদ্যোগখিনিও যথেষ্টখিনি আগবাঢ়ি যাব। ধন্যবাদ। আমাৰ জামগুৰি অঞ্চলৰ গোটেই বস্তুখিনি যাতে ইয়াত
উপলব্ধ হয়। থলুৱা উদ্যোগবিলাকত আমি মানে শিক্ষিত নিবনুৱাসকল আগবাঢ়ি আহি পেলাই বেংকৰ লগত যোগাযোগ কৰি তেওঁলোকে যাতে প্ৰত্যেকে এনেকুৱা এনেকুৱা একোটা একোটা যদি উদ্যোগ স্থাপন কৰিব পাৰে, এখন এখন মানে জিলাই এক উদ্যোগ প্ৰধান অঞ্চললৈ ৰূপান্তৰ হ'ব। আজি তাৰিখত এই ভিগু বৰুৱাই এটা কোম্পানীত চাকৰি কৰি আছিলে, তেওঁ দেখিলে কোম্পানী চাকৰিতকৈ দেখোন ঘৰত বহিলে মই তাতকৈ বেছিকৈ মানে উপাৰ্জন কৰিব পাৰিম। আৰু তেখেতৰ যি এই চিন্তা আমি আদৰণি জনাইছোঁ আহোম জাতীয় মহাসভাই। গতিকে আমি তেখেতৰ আজি অনুষ্ঠানত এই উদ্যোগত আমি উপস্থিত হ'লোঁ। উপস্থিত হৈ আমাৰ যিসকল শিক্ষিত নিবনুৱা, যিসকলে এটা চাকৰিৰ কাৰণে বহিৰাজ্যত গৈ পেলাই মাত্ৰ 10,000 টকা বা 12,000 টকা দৰমহাত দিন নিয়াবলগীয়া হৈছে, গতিকে সেই কামখিনি নকৰি অসমতে বহুতো সম্বল আছে, অসমত বহুতো প্ৰাকৃতিক সম্বল আছে, বহুতো কৃষি মাটি এতিয়া বৰ্তমান খালী হৈ আছে, সেইবিলাকত যাতে তেওঁলোকে মনোনিৱেশ কৰি আমাৰ জাতিটো উত্তৰণৰ ক্ষেত্ৰত যাতে আগবাঢ়ি যায়। কাৰণ আজি পাঞ্জাব আমাৰ বহিৰাজ্যত জাপান, পাঞ্জাব বা চাইনাত বা অন্যান্য স্থানত যিখিনি কৃষি, সেই কৃষিবিলাক আজিকালি ইউটিউবতে পোৱা যায় দেখিবলৈ। গতিকে ইউটিউবৰ যোগেদিও তেওঁলোকে বহুখিনি আইডিয়া ল'ব পাৰে। গতিকে হতাশ হ'ব নালাগে আমাৰ নিবনুৱাসকল, তেওঁলোকে কৰ্মক্ষেত্ৰত আগবাঢ়ি যাওক। আৰু চৰকাৰেও যথেষ্ট সহায় কৰি আছে, গতিকে আগবাঢ়ি আহিলে চৰকাৰে সহায় কৰিব। ধন্যবাদ।